আমাৰ যি প্ৰায় 12 লাখ যুৱক যুৱতীৰ এটা ডাটাবেছ আছে তাত বিভিন্ন নমস্কাৰ বন্ধুসকল, ওয়েলকাম টু মাই ইউটিউব চেনেল আসামিজ গভৰ্ণমেণ্ট জব। এই মুহূৰ্তত অসমৰ যিসমূহ চাকৰি প্ৰত্যাশী আছে তেওঁলোকৰ বাবে ভাল খবৰ আহিছে, কাৰণ অসম চৰকাৰে এতিয়া 12 লাখ চাকৰি দিব গৈ আছে। কেনেকৈ চাকৰিসমূহ দিব, লগতে কি কৰিব, কেনেকৈ আবেদন কৰিব, সকলো কথা আপোনালোকৰ মন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। মন্ত্ৰী মহোদয়ে কি ঘোষণা কৰিছে মই আপোনালোকক দেখাই দিম। দেখাই দিয়াৰ আগতে আপোনালোকক ক'ব বিচাৰোঁ যে যদি চেনেলটো নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, লগতে ভিডিঅ'টো লাইক কৰি দিয়ক। এনেধৰণৰ প্ৰতিদিনে জবৰ আপডেটসমূহ পাই থাকিব। মন্ত্ৰী মহোদয়ে আপোনালোকক কৈছে যে 12 লাখ চাকৰি দিয়াব, মানে আপোনালোকৰ যিসকলে এমপ্লয়মেণ্ট এক্সেঞ্চৰ ৰেজিষ্ট্ৰেশ্যন কৰিছে তেওঁলোকক আপোনালোকক চাকৰি দিয়া হ'ব বুলি মন্ত্ৰী মহোদয়ে কৈছে। এতিয়া আপোনালোকে কেনেকৈ চাকৰি পাব, লগতে কি কৰিব লাগিব, কেনেকৈ আবেদন কৰিব, সকলো কথা মন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। মন্ত্ৰী মহোদয়ে কি ঘোষণা কৰিছে আপোনালোকে চাই লওক, মই আপোনালোকক দেখাই দিছোঁ। আমাৰ যি প্ৰায় 12 লাখ যুৱক যুৱতীৰ এটা ডাটাবেছ আছে তাত বিভিন্ন কোৱালিফিকেশ্যনৰ মানুহ আছে, কোনোবা গ্ৰেজুৱেট, কোনোবা পষ্ট গ্ৰেজুৱেট, কোনোবা PhD, কোনোবা মেকানিকেল ইঞ্জিনিয়াৰ, কোনোবা কেমিকেল ইঞ্জিনিয়াৰ বা বিভিন্ন শিক্ষাৰ মাজত আছে। তেওঁলোকৰ কোৱালিফিকেশ্যন ওলোৱা যায় য'তেই এই কোৱালিফিকেশ্যনৰ যি চাকৰিয়ে ওলায় সেই চাকৰি সম্পৰ্কে তথ্য তেওঁৰ মোবাইলত মেছেজ যোগে আহি যাব। এপ্লাই ক'ত কৰিব, কি ধৰণে কৰিব, তাৰ লিংক আহি যাব, যাতে তেওঁলোকে সেই সুবিধাটো, সেই ইনফৰ্মেশ্যনটো পাই থাকে। আৰু আমাৰ এই নতুন যুৱক যুৱতীসকলৰ বা আনএমপ্লয়েড যুৱক যুৱতীসকলে কেতিয়াবা এই ইনফৰ্মেশ্যনবিলাক নাপায়, যাৰ কাৰণে আমি Naukri.com আগ্ৰহ কৰিছিলোঁ আৰু Naukri.com তাত সন্মতি জনাইছিল, আমাৰ লগত MOU ছাইন কৰিছিল। আমি সেইমতে আমাৰ ডাটাবেছটো তেওঁলোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু সন্মতি সাপেক্ষে প্ৰতিজন আনএমপ্লয়েড মানুহকে এই ধৰণৰ ডাটা ইনফৰ্মেশ্যন তেওঁলোকে দি থাকিব। আমাৰ কাৰণে এটা খুব আনন্দৰ দিন যে স্কিল ডেভেলপমেণ্ট মিছন বা স্কিল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ দুটা নতুন কাৰ্যসূচীৰ আজি শুভাৰম্ভণি হ'ল। আমি ইতিমধ্যে ভাৰতবৰ্ষৰ প্ৰখ্যাত যিটো Naukri.com, এই Naukri.com-ৰ লগত এখন MOU স্বাক্ষৰ কৰিছিলোঁ। এই MOU মতে আমাৰ যিমানখিনি এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্টাৰ্ড আনএমপ্লয়েড লোক আছে তেওঁলোকৰ ডাটাখিনি আমি Naukri.com-ৰ লগত সংযোজনৰ জৰিয়তে Naukri.com-ৰ পৰা আমি তেওঁলোকৰ কোৱালিফিকেশ্যন অনুযায়ী ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত হওক বা বিশ্বৰ অইন ঠাইতে হওক যি ধৰণৰ তেওঁৰ যোগ্যতা অনুযায়ী চাকৰি ওলায় সেই ইনফৰ্মেশ্যনখিনি তেওঁলোকক মোবাইল যোগে, হোৱাটছআপ মেছেজ বা ইমেইল যোগে তেওঁলোকক যাতে দি থাকিব পাৰি সেই ধৰণৰ এটা ব্যৱস্থা আৰম্ভ কৰিছিলোঁ। আজি তাৰ শুভাৰম্ভণি হ'ল। গতিকে আপোনালোকে দেখিলে যে মন্ত্ৰী মহোদয়ে ঘোষণা কৰে যিসকলে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন আছে তেওঁলোক সকলোৱে চাকৰি পাব, প্ৰায় 12 লাখ কেণ্ডিডেটে অসমৰ চাকৰি পাব, অসমৰ যিমান নিবনুৱা আছে সকলোৱে চাকৰি পাব বুলি মন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। ইয়াৰ বিষয়ে আপোনালোকে কিভাৱে কমেণ্ট কৰি জনাব, লগতে আপোনালোকে ভিডিঅ' কেনেকৈ পালে ভিডিঅ'টো লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ পুনৰ নতুন ভিডিঅ' লগ পাম।